নমস্কাৰ বন্ধুসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছো বিশেষ এটা এডভান্স ট্ৰেইনিংত আহিছো তাতে টাইম পোৱা নাই ভিডিঅ' দিব পৰা যিসকল ছাৰে বনাইছে সেয়াই দিছোঁ তোমালোকক মৰ্ণিং 5 কিলোমিটাৰ দৌৰ হয় 2.4 কিলোমিটাৰ 10 কিলোমিটাৰ পিঠিত 5 কেজি ওজন দি দৌৰা হয় আৰু এটা তোমালোকৰ কাৰণে খুবেই ভাল জানুৱাৰীৰ পৰা আৰম্ভ হ'ব নিশ্চয় জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা কামাণ্ডো ল'ৰা ছোৱালীৰ বাবে ডাইৰেক্ট কামাণ্ডতে ভৰ্তি হ'ব আৰু যিখিনি আমাৰ কষ্ট হয় হাৰ্ডৱৰ্ক হয় সেইখিনি তোমালোকক দেখাবলৈ চাইছোঁ বহুতেই কষ্ট বহুতেই টাফ কিয়নো টাইম থাকে টাইম কভাৰ কৰিব লাগে আৰু ভিডিঅ'টো চাই যোৱা যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আৰু প্লিজ শ্বেয়াৰ কৰিবা ভিডিঅ'টো আৰু যদি ভাল লাগে আৰু কমেণ্ট মই বেক কৰিবলৈ টাইমেই পোৱা নাই যাতে মোক কোনো বেয়া নাপায় আৰু যিসকলে ইমান মন ছাপৰ্ট কৰি আছা সকলোকে বহুত বহুত ধন্যবাদ আৰু লাভ ইউ মোৰ ফ্ৰেণ্ডসকল तू ठीक ही सुना है लेकिन गलती तूने खुद किया है छोटा बड़ा का मेंशन नहीं किया सही बोला अरे सरिता पक्का दिबो Keep down. Down.